নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল একশ্যন কাবাবলৈ। আজি আমি আলোচনা কৰিম ভাৰতৰ প্ৰথমটো সেনাবাহিনীৰ বিষয়ে। প্ৰায় 3300 খ্ৰীষ্টপূৰ্বৰ পৰা 1300 খ্ৰীষ্টপূৰ্বলৈকে প্ৰাচীন হিন্দু উপত্যকা সভ্যতাৰ সময়ত ভাৰতৰ প্ৰথম সামৰিক বাহিনী প্ৰতিষ্ঠা হোৱাৰ সম্ভাৱনা আছে, কিন্তু এই শক্তিৰ সঠিক বিৱৰণ ভালদৰে জনা নাযায়, কিয়নো এই সময়ৰ লিখিত তথ্য সীমিত। অধিক শেহতীয়া ইতিহাসত আধুনিক ভাৰতীয় সেনাৰ উৎপত্তি 1895 চনত প্ৰতিষ্ঠা হোৱা ব্ৰিটিছ ভাৰতীয় সেনাবাহিনীৰ পৰাই হ'ব পাৰে। ভাৰতত ব্ৰিটিছ উপনিৱেশিক শাসন বজাই ৰাখিবলৈ আৰু বিশ্বজুৰি ব্ৰিটিছ সাম্ৰাজ্যৰ সামৰিক অভিযানক সহায় কৰিবলৈ এই শক্তিৰ সৃষ্টি কৰা হৈছিল। ব্ৰিটিছ ভাৰতীয় সেনাৰ প্ৰধানকৈ ভাৰতীয় সেনাৰে গঠিত আছিল, যাৰ কমাণ্ডাৰ আছিল ব্ৰিটিছ বিষয়া। ব্ৰিটিছ উপনিৱেশিক শাসনৰ পৰা ভাৰত স্বাধীন হোৱাৰ পিছত 1947 চনত আনুষ্ঠানিকভাৱে প্ৰতিষ্ঠা কৰা হৈছিল আজি আমি জনা ভাৰতীয় সেনা। আধুনিক ভাৰতীয় সেনা বিশ্বৰ দ্বিতীয় বৃহত্তম ষ্টেণ্ডিং আৰ্মি। ইয়াৰ আনুমানিক 1400,000 সক্ৰিয় জোৱান আছে। ভাৰতীয় সেনাবাহিনীত পুৰুষ মহিলাৰ সঠিক গণনা মোৰ হাতত নাই, যদিও মন কৰিবলগীয়া যে 1992 চনৰ পৰা ভাৰতীয় সেনাবাহিনীত মহিলাক সেৱা আগবঢ়াবলৈ অনুমতি দিয়া হৈছে। শেহতীয়া বছৰবোৰত মহিলাৰ সংখ্যা বৃদ্ধিৰ বাবে হেঁচা প্ৰয়োগ কৰা হৈছে ভাৰতীয় সশস্ত্ৰ বাহিনীত সেৱা আগবঢ়াব, আৰু চৰকাৰে 2030 চনৰ ভিতৰত মুঠ সামৰিক বাহিনীৰ 20% মহিলাক গঠন কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে। ধন্যবাদ।